নতুন ৰণকৌশল বিজেপিৰ শীৰ্ষ নেতাই সোশ্যাল মিডিয়াত নামৰ পাছত লিখিছে মোদী কা পৰিবাৰ প্ৰতিজন নেতাই প্ৰকৃত নামৰ কাষত লিখিছে মোদী কা পৰিবাৰ অমিত শাহ জেপি নাড্ডাও লিখিছে মোদী কা পৰিবাৰ লিখি লালু প্ৰসাদ যাদৱৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলে বিজেপি বিজেপি চৰকাৰৰ নতুন টেগলাইন মোদী কা পৰিবাৰ मेरा भारत मेरा परिवार As a social media, দেখিবলৈ পোৱা গৈছে বিজেপিৰ শীৰ্ষস্থানীয় নেতাৰ পৰা আৰম্ভ কৰি সকলোৱে আজি তেওঁলোকে লিখিছে মোদী কা পৰিবাৰ আৰু ইয়া কিয় হ'বলৈ পালে আৰু ঠিক তেনে ধৰণে এটা টেগলাইন 2019 চনত আছিল নিশ্চয় সকলোৰে মনত আছে চৌকিদাৰ চৌহে গতিকে তাৰ পিছত এতিয়া নতুন টেগলাইন হৈছে মোদী কা পৰিবাৰ আৰু এই মোদী কা পৰিবাৰ কিহৰ বাবে হ'ল বা কিহৰ কাৰণে বিজেপিৰ শীৰ্ষস্থানীয় নেতাসকলে আজি এনে ধৰণে আৰম্ভ কৰিছে বা নিৰ্বাচনৰ বাবে এই টেগলাইনে কিমান সুবিধা কৰি দিব এই সকলোবোৰ আমি জানাবলৈ ওলাইছো প্ৰকৃততে কথাটো হৈছিল এনে ধৰণৰ যে লালু প্ৰসাদ যাদৱে কটাক্ষ কৰিছিল প্ৰধানমন্ত্ৰী গৰাকীক আৰু কটাক্ষ কৰিছিল এই বাবে যে যেতিয়াই কংগ্ৰেছক লৈ পৰিয়াল তন্ত্ৰবাদৰ কথা যেতিয়া প্ৰধানমন্ত্ৰী গৰাকীয়ে কয় তেতিয়াই হে তাৰ উত্তৰ সাপেকে লালু প্ৰসাদ যাদৱে কৈছিল যাৰ পৰিয়াল নাই যাৰ পৰিবাৰ নাই তেওঁ কি বুজিব পৰিয়ালৰ মূল আৰু তাৰে উত্তৰ হিচাপে এটা দিছে বিজেপিয়ে যে মোদী কা পৰিবাৰ অৰ্থাৎ সমগ্ৰ দেশ হৈছে মোদীৰ পৰিবাৰ শীৰ্ষ যিসকল নেতৃবৃন্দ অমিত শাহে আজি দিছে মোদী কা পৰিবাৰ অৰ্থাৎ তেওঁ যি সোশ্যাল মিডিয়া একাউণ্ট আছে তাত অমিত শাহ দিয়াৰ পিছতে ব্ৰেকেটত লিখিছে মোদী কা পৰিবাৰ ঠিক তেনেদৰে জি কিষাণ ৰেড্ডীয়ে মোদী কা পৰিবাৰ লিখিছে এনে ধৰণে সকলো নেতাই আমি জগত প্ৰকাশ নাড্ডাৰ কথাও যদি কওঁ তেওঁ মোদী কা পৰিবাৰ এতিয়া মুঠতে সোশ্যাল মিডিয়াত এক আলোড়নৰ সৃষ্টি হৈছে মোদী কা পৰিবাৰ অৰ্থাৎ পুনৰ কৈছে যে সমগ্ৰ দেশ হৈছে মোদীৰ পৰিবাৰ আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে সমগ্ৰ দেশে হৈছে তেওঁৰ পৰিবাৰ আৰু সেই এক মূল মন্ত্ৰ আগত লৈ এবাৰ নিৰ্বাচনৰ ষ্ট্ৰেটেজি নেকি বিজেপি চৰকাৰৰ देश के कोटि-कोटि लोग मुझे अपना मानते हैं अपने परिवार के सदस्य की तरह मुझे प्यार करते हैं और इसलिए मैं कहता हूं 140 करोड़ देशवासी यही मेरा परिवार है ये नौजवान यही मेरा परिवार है आज देश की करोड़ों बेटियां माताएं बहनें यही मोदी का परिवार है आज देश का हर गरीब ये मेरे परिवार है आज देश के कोटि-कोटि बच्चे बुजुर्ग ये मोदी का परिवार है जिसका कोई नहीं है वो भी मोदी के हैं और मोदी उनका है मेरा भारत मेरा परिवार मेरा भारत मेरा परिवार यही भावनाओं का विस्तार लेकर के मैं सपनों को संकल्प के साथ सिद्ध करने के लिए आपके लिए जी रहा हूं आपके लिए जूझ रहा हूं और आपके लिए जूझता रहूंगा তেলেংগানাৰ আদিলাবাদৰ এক জনসভাত ৰাইজক সম্বোধন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে সমগ্ৰ দেশ হৈছে মোৰ পৰিবাৰ আৰু সেইবাবে আৰম্ভ হৈছে মোদীৰ পৰিবাৰ এতিয়া যি ধৰণে প্ৰধানমন্ত্ৰীগৰাকী কথাক্য কৰা হয় যে তেওঁৰ পৰিয়াল নাই আৰু তাৰে প্ৰত্যুত্তৰ হিচাপে তেওঁ কৈছে যে দেশ মোৰ পৰিবাৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে সোশ্যাল মিডিয়াত সেই 2019 চনত যেনে ধৰণে ওলাইছিল চৌকিদাৰ চোৰহে ঠিক তেনেধৰণে সেই সময়ত ৰাহুল গান্ধীৰ এটা কথাৰ এটা তেওঁৰ ভাষ্যৰ এটা তেওঁৰ কটাক্ষৰ উত্তৰ হিচাপে হৈছিল সেই ধৰণে এক আলোড়নৰ সৃষ্টি হৈছিল আৰু এইবাৰ লালু প্ৰসাদ যাদৱৰ পৰিয়ালক লৈ যি ধৰণৰ মন্তব্য কৰিলে তাৰে প্ৰতিক্ৰিয়া স্বৰূপে তাৰে প্ৰত্যুত্তৰ স্বৰূপে দেখিবলৈ পোৱা গৈছে সোশ্যাল মিডিয়াত এনে ধৰণে আলোড়নৰ সৃষ্টি হৈছে মোদী কা পৰিবাৰ পুনৰ দেশত গঠন হ'ব নৰেন্দ্ৰ মোদী নেতৃত্বত চৰকাৰ বিৰোধী বুলি কোনো শক্তিয়ে নাথাকিব এইবাৰৰ নিৰ্বাচনত এই ভৱিষ্যৎবাণী কাল পুৰুষ পঞ্জিকাৰ গণনাকাৰী আজি পঞ্জিকা মুকলি কৰি দেশৰ বহুকেইটা বিষয়ৰ সম্ভাৱ্য এক ছবি দাঙি ধৰিলে গণনাকাৰীসকলে ৰাহুল দখা চলিছে ভূপেন কুমাৰ বৰাৰ কেৱল ভূপেন বৰাই নহয় Rahul Gandhi ro doha beya solise. He henu birodhit bhangun hoise. Rahul Gandhi jetu tekhetor jonmor ponchom sthanot birashpati ase. Gotia tekhete thai bikhe jothesto honmon butulibole somorthon hobo. Kintu hoptomot rubi thokar karone rubir karone jothesto teo agbari jabo nware. Gotia rubia hokolo khetrote tok bada pradan kori ase. Gotia tekhete rajyo porjay khetrot বহুত মানে উন্নতি কৰিব নোৱাৰিব ইয়া কালপুৰুষ পঞ্জিকাৰ গণনা এই গণনাতে বিৰোধী দলৰ খুব এটা ভাল যোগ চলা নাই বুলি উল্লেখ কৰা হৈছে বিৰোধী নেতা শ্ৰীযুত ভূপেন বৰাদেৱৰ আমাৰ যদি আমি ধনু ৰাখি বুলি গণনা কৰো তেতিয়ালে ধনু ৰাখিৰ কৰ্মস্থানত কেতু থকা হেতুকে গতে তেখেতৰ সকলো কৰ্ম নাগৰিছে তেওঁ যিটো কামতে হাত দিয়ে সেই কামটোৱে অৱহেলত হৈ নুঠে গৈ বা তেওঁৰ সেই কাৰণে তেওঁ দলৰ পৰা তেওঁৰ বিধায়কসকল ওলাই ওলাই গৈ আছে বিৰোধীৰ বিপৰীতে ভাল যোগ চলিছে শাসকীয় পক্ষৰ দেশত পুনৰ গঠন হ'ব মোদী সৰকাৰ অসমতো হিমন্ত বিশ্ব শৰ্মাৰ ভাল যোগ চলি আছে সোমবাৰে প্ৰকাশ পোৱা 41 সংখ্যক কালপুৰুষ পঞ্জিকাৰ গণনায়া মোদী সৰকাৰৰ এতিয়া কেতুৰ দহা চলি আছে এই সময়ত নৰেন্দ্ৰ মোদীৰ অতি ভাল দেখা গৈছে অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ খুব ভাল সময় চলি আছে গতে এই সময়ত যে আগন্তুক যে আমাৰ লোকসভা নিৰ্বাচন তাতে তেওঁ একক সংখ্যাগৰিষ্ঠতা লাভ কৰি তেখেতৰ দলে লাভ কৰি তেখেতে দিল্লীলৈ পঠাব পাৰিব মোদী ডাঙৰীয়ে দ্বিতীয়বাৰ মন্ত্ৰীসভা গঠন কৰা চক্ৰমতে লগ্নত বৃহস্পতি হেতু থকা হেতু তেখেতে বিৰোধী নিষ্ক্ৰিয় কৰিব পাৰিছে আৰু তেখেতৰ বৰ্তমান দখাটো খুব ভাল দখা চলি আছে সাত মাহৰ কাৰণে তেওঁ অত্যন্ত শুভ দখাত চলি আছে গতে এই সাত মাহৰ ভিতৰত তেওঁ বিৰোধী আৰু নিষ্ক্ৰিয় কৰিব পাৰিব ইয়াৰ উপৰিও এই বছৰটোত অসমত বৰষুণৰ পৰিমাণ কমিব বাঢ়িব উত্তাপৰ মাত্ৰা অসম কৰ্কট ৰাখিৰ অধিকাৰী হেতু অসমত নতুন নতুন উদ্যোগ স্থাপন হ'ব ইয়াৰ বিপৰীতে সীমা সমস্যাই চৰকাৰক কিছু অস্বস্তিত পেলাব অসমৰ কাৰক ৰাখি হল কৰ্কট কৰ্কটৰ অষ্টমত শনি মঙ্গল থাকাৰ কাৰণে আমাৰ যথেষ্ট প্ৰাকৃতিক দুৰ্যোগ এবাৰ আহিব পাৰে আমাৰ জুনৰ পৰা আগষ্ট মাহৰ ভিতৰত অসমত বানপানী বা বানপানীয়ে যথেষ্ট আমনি কৰিব আৰু ভূমিকম্প হ'ব পাৰে ঠায়ে ঠায়ে পিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিৰ্বাচনৰ প্ৰাক্ষণত বিকাশৰ বাৰ্তালৈ অবিজেপি শাসিত পাঁচ ৰাজ্যৰ ভ্ৰমণসূচী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভ্ৰমণসূচী আৰু তেলেংগানা ওড়িশা পশ্চিমবংগ তামিলনাডু আৰু বিহাৰত আধাৰশিলা স্থাপন কৰিব 1,10,600 কোটি টকাৰ প্ৰকল্পৰ আজি তেলেংগানাৰ পৰা প্ৰধানমন্ত্ৰী আৰম্ভ কৰিছে এই বিকাশৰ যাত্ৰা এই ৰাজ্যকেইখনত কেইবাটাও অভিলাষী প্ৰকল্প উদ্বোধন কৰাৰ লগতে স্থাপন কৰিব আধাৰশিলা তেলেংগানাত জনসভাত ভাষণ প্ৰদান কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছ আৰু বিৰোধী জোটক তীব্ৰ কটাক্ষ কৰি কয় যে দেশৰ উন্নয়নত বাধা হৈ আহিছে কংগ্ৰেছ দল आदिलाबाद की धरती तेलंगाना ही नहीं पूरे देश के लिए कई विकास धाराओं की गवाह बन रही है आज मैं आप सबके बीच 30 से ज्यादा विकास कार्यों के लोकार्पण और शिलान्यास इसका मुझे आज यहां अवसर मिला है 56,000 करोड़ 56,000 करोड़ रुपीस उससे भी ज्यादा ये प्रोजेक्ट तेलंगाना समेत देश के अनेक राज्यों में विकास का नया अध्याय लिखेंगे इनमें ऊर्जा से जुड़े कई बड़े प्रोजेक्ट्स हैं पर्यावरण की रक्षा के लिए किए जा रहे कार्य है और तेलंगाना में आधुनिक रोड नेटवर्क विकसित करने वाले हाईवेज भी हैं मैं तेलंगाना के मेरे भाइयों बहनों को और साथ ही सभी देशवासियों को इन परियोजनाओं के लिए बहुत बहुत बधाई देता हूं साथियों केंद्र की हमारी सरकार को और तेलंगाना राज्य के निर्माण को करीब करीब 10 साल हो रहे हैं। जिस विकास का सपना तेलंगाना के लोगों ने देखा था, उसे पूरा करने में केंद्र सरकार हर तरह से सहयोग कर रही है। आज भी तेलंगाना में 800 मेगावाट बिजली उत्पादन की क्षमता वाली एनटीपीसी की दूसरी यूनिट का लोकार्पण हुआ है। इसे तेलंगाना की बिजली उत्पादन क्षमता और ज्यादा बढ़ेगी, राज्य की जरूरतें पूरी होगी। अंबारी, आदिलाबाद, पिंपलकुट्टी इस रेल लाइन के इलेक्ट्रिफिकेशन का काम भी पूरा हो गया है। বিধায়কৰ বেংক একাউণ্টৰ পৰা হেকাৰে লুটি নিলে 81 লাখ টকা। বিধায়ক প্ৰদীপ সৰকাৰৰ ধন লুটিলে হেকাৰে। ভাৰতীয় ষ্টেট বেংকৰ অভয়াপুৰী শাখাত আছিল এই ধনখিনি। 29 ফেব্ৰুৱাৰীত পুখৰলৈ আহিছে গুটেই ঘটনা। কেওয়াইসি আপডেট কৰি হেকাৰে লুটি নিছে বিধায়কজনৰ 81 লাখ টকা। বেংকত আপোনাৰ কষ্টপাৰ্জিত ধন আছে নেকি? বেংকত আপোনাৰ বহু টকা আছে নেকি? যদি আপুনি বেংকত থকা সেই টকাখিনিক লৈ নিশ্চিন্ত মনে শুই আছে, আপুনি যদি ভাবিছে যে আপোনাৰ টকা এটা ভাল বেংকত আছে, তেতিয়াহ'লে আপুনি ভুল নকৰিব। নহ'লে আপোনাৰ অৱস্থা বিধায়ক প্ৰদীপ সৰকাৰৰ দৰেই হ'ব। এইজন অভয়াপুৰী সমষ্টিৰ বিধায়ক প্ৰদীপ সৰকাৰ। বিধায়ক সৰকাৰৰ বেংক একাউণ্টৰ পৰা প্ৰবঞ্চকে লুটি নিলে 81 লাখ টকা। ভাৰতীয় স্টেট ব্যাংক অভয়াপুৰী শাখাৰ একাউণ্টৰ পৰা হৰলুকি হল 81 লাখ টকা। লুণ্ঠনৰ এই কাণ্ড গম পোৱাৰ পিছতে চকু কপালত উঠিছে বিধায়ক প্ৰদীপ সৰকাৰৰ। 2 লাখ টকাৰ এটা চেক কাটি আৰটিজিএস ফৰ্ম কাটি মই কাউন্টাৰত জমা দিও। জমা দিয়াৰ লগে লগে কাউন্টাৰৰ বিষয়াখনি মোক কৈ আছে, স্যাৰ আপোনাৰ একাউণ্টত টকা নাই, আপোনাৰ 10 লাখ টকা নাই। 29 ফেব্ৰুৱাৰী 10 লাখ টকা আৰটিজিএস কৰি দিবলৈ লটে পোহৰলৈ আহে ধন হৰলুকিৰ তথ্য। বিধায়কগৰাকীয়ে গাড়ী কিনিবলৈ 10 লাখ টকাৰ আৰটিজিএস কৰিবলৈ লটে এই ভয়ংকৰ কাণ্ড পোহৰলৈ আহে। 81 লাখ টকা লুটি নিয়াৰ পিছত বিধায়ক সৰকাৰৰ একাউণ্টত ৰৈছিল গৈ মাত্ৰ 6 লাখ টকা। বেংক কৰ্তৃপক্ষই জনোৱা মতে যোৱা 1.5 মাহ মানত বিধায়কজনে কৰিছে বহু টকাৰ লেনদেন। কিন্তু বিধায়কজনৰ দাবী বিগত 1.5 মাহত বেছি সময় বিধানসভাৰ বাজেট অধিৱেশনক লৈ তেওঁ ব্যস্ত আছিল। গুটিখিনি কথা মই মেনেজাৰক অবগত কৰিলো যে এনেকুৱা মোৰ একাউণ্টত টকা নাই সাকচোন। তেওঁ চালে হয় কয় হয় আপোনাৰ একাউণ্টত টকা নাই, 6 লাখ টকা আছে। মই মোৰ টকা আছে। কয় না আপোনাৰ দেৰ মাহত বহুত ট্ৰানজেকচন হৈছে। মই যে দেৰ মাহত ট্ৰানজেকচন হৈছে মোৰ তো মোবাইলত তেনেহ'লে অটিপি আহিব লাগিছিল, মেছেজ আহিব লাগিছিল, এইবিলাক তো একো নাই। আৰু মই দেৰ মাহত ট্ৰানজেকচন কেনেকৈ কৰিম? এই দেৰ মাহ ধৰি তো মই গুৱাহাটী একমাহ তো আমাৰ বিধানসভাৰ অধিৱেশন চলি আছে, তাতে আছো মই। কিন্তু এই শিহৰণকাৰী সাইবাৰ লুণ্ঠন হল কেনেকৈ, ঘটিল কেনেকৈ? জানিলে শুনিলে আচৰিত হ'ব আপুনি। পেটতে হাত ভৰি লুকাব আপোনাৰ। অপৰাধীয়ে পূৰ্বৰে পৰা লক্ষ্য কৰি লৈছিল বিধায়ক প্ৰদীপ সৰকাৰক। বিধায়কজনৰ SBI অভয়াপুৰী শাখাত থকা একাউণ্টত যোৱা 6 জানুৱাৰীত কৰা হৈছিল কেওয়াইসি আপডেট। বেংক কৰ্তৃপক্ষই জনোৱা মতে কেওয়াইসি আপডেট কৰাৰ পিছতে ধনৰ বহু লেনদেন হৈছিল। কিন্তু কেওয়াইসি আপডেট কৰাৰ কথা জানিব পাৰি হতভম্ব হৈ পৰিল বিধায়ক সৰকাৰ। কাৰণ কেওয়াইসি আপডেট কৰতে দিয়া সকলো নথি আছিল বিধায়কজনৰ, কিন্তু একাউণ্টত থকা ফটো আছিল আন এজন লোকৰ। মোবাইল নাম্বাৰ যেটো দিয়া আছিল সেটো বিধায়কজনৰ নহয়। সহি পৰ্যন্ত জাল কৰা হৈছে বিধায়কগৰাকী। বিধায়ক প্ৰদীপ সৰকাৰৰ ভোটাৰ আইডি, পান কাৰ্ড, আধাৰ কাৰ্ডত অইন এগৰাকী লোকৰ ফটো লগাই বেংকৰ শাখাত কেওয়াইসি জমা দিছিল। তে কেওয়াইসিৰ ফৰ্মটো যদি আনিলে মই ফৰ্মটো চাই পেলাই মই একদম আচৰিত হৈ গৈছো। মোৰ চকু কপালত উঠি গৈছে। মানে কেওয়াইসি যোনটো ডকুমেণ্ট গোটেইখিনি মোৰ, পান কাৰ্ড, মোৰ আধাৰ কাৰ্ড, মোৰ ভোটাৰ কাৰ্ড গোটেইখিনি মোৰ, কিন্তু ফটোটো আছিল বেলেগৰ। কেওয়াইসি আপডেটত সকলো নথিপত্ৰ প্ৰদীপ সৰকাৰৰে আছিল। কিন্তু মোবাইল নম্বৰ নাছিল প্ৰদীপ সৰকাৰৰ আৰু সেইভাবে প্ৰদীপ সৰকাৰে এটাও মেসেজ পোৱা নাছিল ধন লেনদেনৰ যেতিয়ালে মোবাইল নম্বৰটো কাৰ আছিল এই ফটোখনলৈ মন কৰক এইজনে সেইজন লোক যাৰ ফটো ব্যৱহাৰ কৰি কেওআইসি আপডেট কৰা হৈছে বিধায়কজনৰ একাউণ্টৰ এইজনে সেইজন ব্যক্তি যি হলনি কৰিছে বিধায়কৰ ফটো আৰু মোবাইল নম্বৰ বেলেগৰ ফটো লগাই মোৰ মানে ডকুমেন্টছত লগাই Number Teologer Logai Kutikini and a number update Kuri, KYC update Kuri, a come to Kurigal. Tero January Pra at high February, with her general account of Ekaki Laktoka Lutinia Buli Janipo Pragose. Of Hoyapuri, Guwahati or Bengaluru, London or Toy Chokwagose. Net banking, Paytm, or virtual card or Jori at the Korahuse Hokolo London. Luhezarabra pass soil at Tokaloke London Korahuse a parrot. Get a bit house on a mobile Juanasil at our message. Bangalore, Delhi, our Ohaipuri, both of us. Aro bibhinno jagat mane kiba gold sold ebila purchase korise enuka hoise. Kintu proshno hoy je SBI Obhayapuri Hakhai Pradip Sarkarok kiyo chin napale. SBI Obhayapuri Hakhai egoraki bishoya kormosariye Pradip Sarkarok chini napai niki. Karon sei jikhon photo tat logwa asile, sei photokhon Pradip Sarkaror nasil. Bidhayak Sarkaror obhijog পুৰণি নথিৰ কইতে মিলাই সোৱা নহল নেকি কেওআইসি আপডেট কৰতে দিয়া সকলো নথিপত্ৰ ফটোখনো মিলাই সোৱা নহল কিয় যেটো মোবাইল নাম্বাৰ দিয়া হৈছিল হেটৰ হিহুতি অৱস্থান বেঙ্গালুৰুত ধৰা পৰিছে কিন্তু এই পৰ্যন্ত এই লোকজনৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই বিধায়ক সৰকাৰৰ হন্দে তেওঁৰ চিনাকি কোনো লোক এই কাণ্ডত জড়িত থাকিব পাৰে হন্দ এটা আছে যে স্থানীয় কোনো লোক তো ইয়াৰ লগত জড়িত আছে স্থানীয় লোক নহলে কিন্তু এটো কৰিব নোৱাৰে কৰিব নোৱাৰে নিশ্চয় কোনবা স্থানীয় দুষ্ট চক্ৰ এটা ইয়াৰ লগত জড়িত আছে কাৰণ তেওলোকৰ মানে হোৱাৰ অভিয়নে এই ইমান ডাঙৰ কাম কৰিব নোৱাৰে কাৰণ হোৱা কেওআইসি দেখুৱাই আচলতে ধনতালি এটি কৈছে হৰলকি কৰা হ'ল গতিকে বেংকৰ কিছু ভুল আছে আছে ভুল কিছু নহয় সম্পূৰ্ণ বেংকৰ ভুল এটো ৰেসপন্সিবিলিটি বেংকৰ আৰু বেংকে যেতিয়া কেওআইসি মিলাব বেংকত মানে আগৰ প্ৰিভিয়াস যেলা ডকুমেন্টছ এখিনি লগত তো মেচিং কৰিব লাগিব সাউ তেওঁৰ পেন কাৰ্ড এটুই হয় নেকি তেওঁৰ আধাৰ কাৰ্ড এটুই হয় নেকি তেওঁৰ ভোটাৰ কাৰ্ড এটুই নেকি মানুহটো এই ফটোটো নহয়নি হয় নেকি তেওঁলোকে কি আচ্ছা মানিলো ডকুমেন্টছ কিনি তেওঁলোকে স্ক্যান কৰি ডুপ্লিকেট কৰিলে ফটো কোনটো ম্যাচ কৰিব লাগিছিল এই ঘটনাৰ উচিত তদন্তৰ বাবে মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাবা বিধায়ক গৰাকী ইতিমধ্যে আৰক্ষী আৰু বেংক কৰ্তৃপক্ষই নিজাকৈ অনুসন্ধান আৰম্ভ কৰিছে বিধায়ক প্ৰদীপ সৰকাৰৰ দাবী টকা জি ব্যক্তিৰে নহয় 10 টাকা হোক বা 10 কোটি টাকাই হোক ব্যাংকে দায়িত্ব লবই লাগিব মানুহ তো টাকা যেতিয়া কষ্টৰ উপাৰ্জন কৰে এটো সুৰক্ষিত ৰাখাৰ কাৰণে ব্যাংকতে ডিপোজিট কৰে যেটো আমাৰ মোট টাকা যদি উপাৰ্জন কৰিছো ব্যাংকত ৰাখিছো সেফটি স্থানীয় বিধায়ক বুলি নহয় প্ৰত্যেকজন গ্ৰাহকৰ ৰেসপন্সিবিলিটি ব্যাংকে লব লাগিব কাৰণ তেওঁ 10 টাকা যদি জমা ৰাখিছে এটো তাৰ কাৰণে ডাঙৰ কথা কোনবা 10 লাখ ৰাখিছে এটো তাৰ ডাঙৰ কথা কোনবা যদি 10 কোটি টাকা ৰাখিছে এটো সেম ৰেসপন্সিবিলিটি বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু গুৱাহাটীৰ পৰা হিৰক জ্যোতি মালাকাৰৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থইষ্ট 8 মাৰ্চত দুদিনীয়া খুচিৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 8 মাৰ্চত কাজিৰঙা পৰিদৰ্শন কৰিব মোদীয়ে প্ৰধানমন্ত্ৰীৰ জীপ সাফাৰীৰ বাবে উন্নীতকৰণ কৰা হৈছে পথ ৰাষ্ট্ৰপতিয়ে সাফাৰী কৰা আটাইতকৈ সবল হাতীটোক সাজু কৰি ৰখা হৈছে প্ৰধানমন্ত্ৰীৰ হাতী সাফাৰীৰ বাবে প্ৰদ্যুম্ন নামৰ হাতীটোৰ পিঠিত উঠি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো প্ৰাইম টাইম মিটিনৰ পৰা নমস্কাৰ অহা 8 মাৰ্চৰ পৰা কাজিৰঙাত চকুত হৰ হ'ব সমগ্ৰ বিশ্বৰ আন্তৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আৰু অধিক জিলিকিব কাজিৰঙা কাৰণ অহা 8 মাৰ্চত বিশ্বৰ সবাতোকৈ জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হ'ব ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চিহ্নিত কাজিৰঙাৰ অতিথি কাজিৰঙা বিশ্বৰ বিৰল শিঙীয়া গড়ৰ বাবে বিখ্যাত বন্যপ্ৰাণীৰ বাবে বিশ্বৰ অন্যতম উন্নত মানৰ আশ্ৰয়স্থল হিচাপে বিবেচিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্য পৃথিৱী বিখ্যাত আটাইতকৈ বেছি পৰিমাণৰ হাতী হৰিণ এশিয়াটিক বাফেলো পোৱা যায় কাজিৰঙা উদ্যানখনতে বিস্তৃত অৰণ্যই শোভা বঢ়োৱা উদ্যান চাবলৈ হাতী সাফাৰী জীপ সাফাৰী কৰিবলৈ দেশ বিদেশৰ দূৰ দূৰণিৰ পৰা ধপলিয়াই আহে বন্যপ্ৰেমীসকল 1974 চনত ফেব্ৰুৱাৰী মাহত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ টেগ লাভ কৰিছিল এইবাৰ সোণালী জয়ন্তী বৰ্ষত প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণ নিশ্চিতভাৱে হৈ পৰিছে এক বিশেষ ঘটনা অহা 8 আৰু 9 মাৰ্চত ৰাষ্ট্ৰীয় উদ্যানখন পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 8 মাৰ্চৰ সন্ধিয়া উদ্যানখনত উপস্থিত হৈ নিখাটো কাজিৰঙাৰে অতিথিশালাত থাকিব প্ৰধানমন্ত্ৰী গৰাকী প্ৰধানমন্ত্ৰী ঠকাৰ সময়ছোৱাত উদ্যানখনৰ কহৰা ৰেঞ্জৰ ভিতৰত জীপ আৰু হাতী সাফাৰী কৰাৰ সম্ভাৱনা আছে আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাজিৰঙা ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত 7 মাৰ্চৰ পৰা 9 মাৰ্চলৈ কহৰা কাজিৰঙা ৰেঞ্জত জীপ সাফাৰী আৰু হাতী যাত্ৰা দৰ্শনাৰ্থীৰ বাবে বন্ধ থাকিব No Marchot, Kazirungar পৰা যোৰহাটলৈ গৈ প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব লাচিত বৰফুকনৰ মৈদাম ক্ষেত্ৰ আৰু সুউচ্চ প্ৰতিমূৰ্তি একেদিনাই অৰুণাচল প্ৰদেশলৈও আন এক কাৰ্যসূচীৰ বাবে ৰাওনা হ'ব প্ৰধানমন্ত্ৰী গৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যেতিয়াই জি ঠাইলৈ যায় সমগ্ৰ বিশ্বব্যাপী তেনে স্থানসমূহৰ কথা প্ৰসাৰ আৰু প্ৰচাৰ হয় আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমেও গুৰুত্ব সহকাৰে প্ৰকাশ কৰে মোদীৰ ভ্ৰমণ বাৰ্তা এনে প্ৰেক্ষাপটত অহা 8 মাৰ্চৰ প্ৰধানমন্ত্ৰীৰ দুদিনীয়া কাজিৰঙা ভ্ৰমণ সূচীয়ে পৰ্যটন মানচিত্ৰত নিশ্চিতভাৱে বঢ়াই তুলিব কাজিৰঙাৰ গুৰুত্ব কাজিৰঙাৰ যি প্ৰাকৃতিক সৌন্দৰ্য অপৰূপ প্ৰাকৃতিক সৌন্দৰ্য তেখেতসকলে তেখেতে উপভোগ কৰিব তেখেতে হাতি সাফাৰী জীপ সাফাৰী কৰিব আৰু আমি জীপ সাফাৰীৰ আৰু আমাৰ কাজিৰঙা পৰ্যটন ব্যৱসায় কল্যাণ সচাইটিৰ অধীনত থকা জীপসমূহ আমি সজাই পৰাই তুলিছো কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট